दौरा करने के लिए आज पहुंचे মিটিং কৰি আমি খিনি কৰা হৈছে কাইলৈ আমি গোটেইখিনি ডিছপ্লে কৰিম ইয়াৰ পৰা আমাৰ উজনি অসমৰ যিবিলাক জিলা আছে সেই জিলাবিলাকৰ যিখিনি দলীয় কাম কাজবিলাক সেইটো পৰিচালনা হ'ব ইয়াৰ পৰা আমি এতিয়া গোটেইখিনি আৰম্ভণি কৰিছোঁহে লাহে লাহে কামবোৰ চলি থাকিব ভাৰতবৰ্ষৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া অহাকালি ডিব্ৰুগড়ত কিছু সময়ৰ বাবে আহিব তেখেত অৰুণাচল ভ্ৰমণৰ বাবে মূলত উত্তৰ পূবলৈ আহিছে তেখেতৰ উপস্থিতিৰ যি এক সুযোগ সেই সুযোগ লৈ আমি ভাৰতীয় জনতা পাৰ্টীৰ উজনি অসমৰ আঞ্চলিক কাৰ্যালয়টোৰ আধাৰশিলা তেখেতৰ কৰকমলেৰে স্থাপন কৰোৱাম সেই উদ্দেশ্যে এখন জনসভাৰো আয়োজন কৰা হৈছে আৰু সেই জনসভাত আমাৰ সকলো ৰাজ্যিক নেতাসকলো থাকিব আৰু স্বাভাৱিকভাৱে আমাৰ কাৰ্যকৰ্তা সকলো আহিব ছাৰ যিহেতু আপুনি আদৰণি জনাব কিছু সময় পাছতে তেখেত মোহনবাৰী বিমানবন্দৰ উপস্থিত হ'বহি কাৰ্যসূচী অৰুণাচল তেখেতৰ কাৰ্যসূচী মূলত তেখেতে ইয়াত অৱতৰণ কৰিয়ে অৰুণাচললৈকে যাব ভাৰত চাইনা বৰ্ডাৰ সীমান্ত অঞ্চলত ভাইব্ৰেণ্ট ভিলেজ আমাৰ তাৰ এটা কাৰ্যসূচী ভাৰত চৰকাৰে ৰূপায়ণ কৰিছে সেই ভাইব্ৰেণ্ট ভিলেজৰ কাৰ্যসূচীত গৃহমন্ত্ৰী ডাঙৰীয়া ভাগ ল'ব নিশা তাতে কটাব ৰাতিপুৱা ডিব্ৰুগড় হৈ নতুন দিল্লীলৈ উভতি যাব Study BSc Nursing and GNM at Saint Martha Institute of Nursing, Guwahati.